পানী জৰা ফুকা কৰিলে টিভিয়ে টক শ্ব' পাতে, সেয়ে পানী জৰা বন্ধ কৰিলে বদৰুদ্দিন আজমলে। যদি আমি ভাড়াই দিওঁ তো আপোনালোকে কয় বোলে ঝাড়া ফুকা দি কাম কৰি আছে। কালিৰ আমাৰ যিমান আপোনালোকে ৰেকৰ্ডিং অনাই চাওক, তাত ঝাড়া ফুকা আছিল নে নানা। আমি এতিয়া এলান কৰিম নি বোলে আপোনালোকে পানী লৈ আহক, ঝাড়া পাই লওক, এইটো কৰিলে আপোনালোকে টক শ্ব' আৰম্ভ কৰি দিয়ে। মাত্ৰ চাৰিদিন পূৰ্বে গোৱালপাৰা সমষ্টিৰ নৱাগত শিমলিতোলা বজাৰৰ এখন দলীয় নিৰ্বাচনী সভাত সদম্ভে ঘোষণা কৰিছিল এই কথা, আৰু আজমল চাহাবৰ মুখত এই কথা শুনি বহুতাই হাতত লৈ অহা পানীৰ বটল বিমুখ মনেৰে উভতাই নিলে ঘৰলৈ। পিছে এয়া কি, চাৰিদিনৰ পিছতেই ওলোটা খৰ মাৰিলে আজমলে। এয়া কলগাছিয়াৰ এখন নিৰ্বাচনী সভাৰ দৃশ্য, চাওক আজমল চাহাবে কিদৰে ফু মাৰিছে পানীৰ বটলত। সাংবাদিকৰ সন্মুখতে এইদৰেই ইটোৰ পাছত সিটো বটলত আজমলে ফু মাৰি মন্ত্ৰ মাতি গ'ল। মাত্ৰ চাৰিদিন পূৰ্বে যিজন আজমলে পানী জৰা ফুকা কৰিলেই টিভিয়ে টক শ্ব' পাতে বুলি কৈছিল, সেইজনেই এতিয়া এইদৰেই ইটোৰ পাছত সিটো পানীৰ বটলত ফু মাৰি জৰা ফুকা কৰি গৈছে। হয়তো এইদৰেই ভোটাৰক আকৃষ্ট কৰিবলৈ বিচাৰিছে আজমল চাহাবে। পূৰ্বেও এইদৰে নিৰ্বাচন আহিলেই প্ৰচাৰ চলাবলৈ গৈ আজমলক ব্যস্ত হোৱা দেখা যায় পানী জৰা ফুকা কৰাতহে, আৰু এইবাৰো ব্যতিক্ৰম নহ'ল। টিভিৰ টক শ্ব'ৰ ভয়ত জৰা ফুকা বন্ধ কৰিলে বুলি চিন্তাত পৰা আজমল চাহাবৰ অনুৰাগীও যেন স্বস্তিৰ নিশ্বাস পেলালে। ইপিনে বুধবাৰে কাছাৰৰ বাছকান্দিত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গ'ল বদৰুদ্দিন আজমল। হেলিকপ্টাৰত উঠি আহিল আজমল। হেলিকপ্টাৰ চাবলৈ কণ কণ স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ পৰা আৰম্ভ কৰি বহু লোক গোট খালে। হেলিকপ্টাৰৰ পৰা নামি আহি নিৰ্বাচনী সভাত অংশ ল'লে আজমল চাহাবে। পিছে হেলিকপ্টাৰ চাবলৈ যিমান মানুহৰ সমাগম হ'ল, তাৰ পৰিৱৰ্তে নিৰ্বাচনী সভাত মুঠেই কম সংখ্যক লোকৰহে সমাগম হ'ল। আজমলৰ ভাষণ শুনিবলৈ ওলাই নাহিল বাছকান্দিবাসী। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।